নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি পুনৰবাৰ আলোচনা কৰিবলৈ লৈছোঁ আপোনালোকৰ প্ৰশ্ন মোৰ উত্তৰ এই শিতানত আজি বিশেষভাৱে আমি ASRLMৰ আণ্ডাৰত যিবিলাক পোষ্ট ইতিমধ্যে খালী হৈছে সেই পোষ্টসমূহৰ সম্পৰ্কত আলোচনা কৰিম। যিহেতু আপোনালোক সকলোৱে গম পায় যে এই ASRLMৰ আণ্ডাৰত 700তকৈও ওপৰত পদ খালী হৈছে। এই পদবোৰৰ বাবে আপোনালোকে 18 নৱেম্বৰৰ পৰা অনলাইন কৰিব পাৰিব আৰু লাষ্ট ডেট আছে 8 ডিচেম্বৰলৈকে। সবিশেষ যদি আপোনালোকে তথ্যখিনি চাব খোজে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত ভিডিঅ'টোৰ লিংক দিম, তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাব পাৰিব। এই অসম গ্ৰামীণ জীৱিকা অভিযানৰ আণ্ডাৰত যিবিলাক পোষ্ট ওলাইছে সেই পোষ্টবিলাকৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব সেই সম্পৰ্কে ইতিমধ্যে আগৰ ভিডিঅ'টোত মই আলোচনা কৰিছোঁ। তাতে কিছুমান কমেণ্ট ইতিমধ্যে আপোনালোকে দিছে, বিশেষভাৱে এক্সপিৰিয়েঞ্চ সংক্ৰান্তত। যিহেতু প্ৰতিটো পদৰ বাবে ইয়াত এক্সপিৰিয়েঞ্চৰ কথা কৈছে, এবছৰৰ পৰা 10 বছৰলৈকে এক্সপিৰিয়েঞ্চৰ কথা কৈছে। এই এক্সপিৰিয়েঞ্চৰ ওপৰত আপোনালোকে বহুতে কমেণ্ট কৰিছে। এই দীপক ব্লগছ এখেতে লিখিছে যে, হেভ ডান গ্ৰেজুৱেট ইন কমাৰ্চ এণ্ড কাৰেণ্টলি আই এম ৱৰ্কিং ইন এ প্ৰাইভেট ছেক্টৰ বেংক এজ এ ক্লাৰ্ক ইন একাউণ্ট এণ্ড ফাইনেন্স ডিপাৰ্টমেণ্ট। চ' কেন আই এপ্লাই ফৰ দ্য ব্লক একাউণ্টেণ্ট। এক্সপিৰিয়েঞ্চ যিহেতু তেওঁ বেংকত কাম কৰিছে, গতিকে ক্লাৰ্কৰ যি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন যদি তেওঁ উলিয়াব পাৰে তেতিয়াহ'লে নিশ্চয় তেওঁ এই পদৰ বাবে আবেদন কৰিব পাৰিব। বিউটি বেগমে লিখিছে যে, মই গ্ৰেজুৱেশ্যন কৰিছোঁ আৰু প্ৰাইভেট স্কুল এখনত কাম কৰি আছোঁ নাও। আগতে মই GNRCত কাম কৰিছিলোঁ অক্সিজেন প্লেণ্টেশ্যনত। মই এপ্লাই কৰিব পাৰিমনে তেখেতে সুধিছিলে আৰু লগতে কৈছিলে যে তেখেতে কোনখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিব। আচলতে কোনখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিব বুলি যদি কোৱা হয় তেতিয়া আপুনি দুয়োখনেই দিয়ক, যিহেতু দুয়োখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটেই আপোনাৰ কামত অহা হ'ব। বিমলা শৰ্মাই এটা দিছিলে যে 12 পাছ কৰাই নোৱাৰিব নেকি এপ্লাই কৰিব। এইটো আচলতে ভিডিঅ'টোত কোৱা হৈছে যে প্ৰতিটো পোষ্টৰ বাবে কোৱালিফিকেশ্যন বেলেগ বেলেগ, গতিকে 12 পাছৰ ইয়াত পোষ্ট নাই যিহেতু, গতিকে 12 পাছতে আবেদন কৰিব নোৱাৰিব। নেক্সট এটা গুৰুত্বপূৰ্ণ কমেণ্ট আছিলে LKGO, তেখেতে দিছিলে যে ছ'চিয়েল এণ্ড কমিউনিটি ছেক্টৰত কোনবোৰ পৰিব জনাবচোন। এই সম্পৰ্কতে আজি ভিডিঅ'টো মই বিশেষভাৱে আলোচনা কৰিম, যিহেতু এইটো এটা সকলোৰে বাবে চিন্তনীয় বিষয় হৈছে যে যি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বিচাৰিছে সেই এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ক'ৰ পৰা দিব। সকলোৰে কাৰণে এইটো এটা প্ৰশ্ন, যিহেতু ছ'চিয়েল এণ্ড কমিউনিটি ছেক্টৰৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব। ছ'চিয়েল এণ্ড কমিউনিটি ছেক্টৰত কোনবোৰ বিষয় পৰে সেই সম্পৰ্কে আজি ভিডিঅ'টোত মই আলোচনা কৰিম। সৰোজ বসুমতাৰী তেখেতে লিখিছিলে যে 30তকৈ কম এজ যাকে নোৱাৰে নেকি। এইটো যিহেতু 32ৰ পৰা এজ দিছে, গতিকে নিশ্চয় এইটো নোৱাৰিব। নেক্সট এটা দিছিলে এক্সপিৰিয়েঞ্চ নাথাকিলে নোৱাৰিব নেকি, কম্পিউটাৰ কোৰ্চ কৰিছিলোঁ এবছৰীয়া। এইটো এটা এনেকুৱা কথা হয়, আপুনি আবেদন কৰক, যিহেতু পৰীক্ষাটো আপুনি দি চাওক। কেতিয়াবা কি হয়, এক্সপিৰিয়েঞ্চ যদি নাথাকাই হৈ যায় তেতিয়া আপুনি চান্স পাবও পাৰে, গতিকে আপুনি দি চাব পাৰে ইণ্টাৰভিউটো। চিমি শইকীয়া দিছিলে যে মই 1 year NGO এটাৰ লগত জড়িত হৈ আছোঁ, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটৰ দিলে হ'বনে জনাবচোন। এইটো নিশ্চয় হ'ব, যিহেতু NGOৰ লগত আপুনি জড়িত হয়। NGOবিলাকৰ যিবিলাক কাম হয় সেইবিলাক কমিউনিটি এণ্ড ছ'চিয়েল ছেক্টৰতে পৰে, গতিকে আপুনি দিব পাৰে যদি চাৰ্টিফিকেটখন উলিয়াব পাৰিছে। চেমিম চুলতানাই দিছিলে NSSত থাকিলে হ'বনে ৱৰ্ক এক্সপিৰিয়েঞ্চত। NSSত থাকিলেও ৱৰ্ক এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেটখন দিলে হ'ব। নেক্সট এটা আছে প্ৰিয়ংকা বৰা, মই ASRLMৰ আণ্ডাৰত কাম কৰা 9 মাহ হৈছে, BC এপ্লাই কৰিব পাৰিমনে বাৰু। টিচাৰ কৰিছিলোঁ তাৰ আগতে। নিশ্চয় আপুনি পাৰিব, মাত্ৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন আপুনি উলিয়াই লওক। নেক্সট এটা অৰুণ চেতিয়াই লিখিছিলে যে ফাইনেল ইয়েৰ ষ্টুডেণ্টে পাৰিবনে। ফাইনেল ইয়েৰ ষ্টুডেণ্টে নোৱাৰে, যিহেতু ইয়াত বয়সটোৱে 32 দিয়া আছে, গতিকে ফাইনেল ইয়েৰৰ ষ্টুডেণ্টে নোৱাৰে। এতিয়া চাওক, এই যিবিলাক ASRLMৰ আণ্ডাৰত পদ ওলাইছিলে এই পদবিলাক বিশেষকৈ DNRLMত আছিলে 717টা পদ, DDU GKYত 7টা পদ আৰু NRETPত আছিলে 10টা পদ। টোটেল পদ হ'ল 734টা। গতিকে এই 734টা পদৰ বাবে আপুনি যদি আবেদন কৰিব খুজিছে তেতিয়াহ'লে আপোনাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব। এতিয়া ইয়াত প্ৰতিটো পদৰ বাবে এটা কথা কোৱা হৈছে, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট, বিশেষকৈ কমিউনিটি এণ্ড ছ'চিয়েল ছেক্টৰৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব। ইয়াতে এজনে দিছিলে এটা যে তেওঁ কৈছিল যে প্ৰাইভেট এক্সপিৰিয়েঞ্চ নট একচেপ্টেবল, কিন্তু প্ৰাইভেট এক্সপিৰিয়েঞ্চো একচেপ্টেবল হয়, যিহেতু এইটো অফিচিয়েল নটিফিকেশ্যনখনত উল্লেখ আছে। এতিয়া আপোনালোকে চাই লওক ছ'চিয়েল এণ্ড কমিউনিটি ছাৰ্ভিচ কোনবিলাক হয়, যিবোৰত কাম কৰাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আপোনালোকে দিব পাৰে। ফাৰ্মিং এণ্ড এগ্ৰিকালচাৰ,
কৃষি আৰু ফাৰ্মিং এই দুটা বিষয়ত যদি আপুনি কিবা কাম কৰি আছে সেয়া প্ৰাইভেট ছেক্টৰতেই হওক বা চৰকাৰী বিভাগতেই হওক তেতিয়াহ'লে আপোনালোকে ইয়াৰ পৰা এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিব পাৰে। নেক্সট আহিলে ফুড কালেকশ্যন এণ্ড ডিষ্ট্ৰিবিউশ্যন, এইবোৰ NGOৰ থ্ৰুৱেদি কৰা হ'লেও হ'ব কিন্তু। নেক্সট আহিলে টিচিং এণ্ড টিউটৰিং আইডিয়াছ। নেক্সট আহিলে আইডিয়া ফৰ হেল্থ এণ্ড ৱেলবিং, আইডিয়াছ ফৰ কমিউনিটি ছেফটি এণ্ড ক্ৰাইম প্ৰিভেনশ্যন, আইডিয়াছ ফৰ কমিউনিটি ক্লিননেছ এণ্ড ইম্প্ৰুভমেণ্ট। নেক্সট আহিলে আইডিয়াছ টু হেল্প দ্য এনভাইৰনমেণ্ট এণ্ড ফাইট ক্লাইমেট চেঞ্জ। নেক্সট আহিলে ফাণ্ড ৰেইজিং আইডিয়াছ। নেক্সট আহিলে আইডিয়াছ ফৰ হেল্পিং পিপুল উইথ স্পেচিয়েল নিডছ ডিজেবিলিটিছ, অৰ্থাৎ বিশেষভাৱে যদি প্ৰয়োজনীয় কিছুমান ব্যক্তি যেনে ডিজেবিলিটিছ, যিসকল বিশেষভাৱে সক্ষম হয় তেখেতসকলৰ বাবে যদি আপুনি কাম কৰি আছে তেতিয়াহ'লেও আপুনি কমিউনিটি ছাৰ্ভিচেই কৰি আছে। নেক্সট আহিলে আইডিয়াছ ফৰ হেল্পিং ছিনিয়ৰ চিটিজেনৰ বাবে যদি আপুনি কাম কৰি আছে, এনিমেলছ এণ্ড পেট ৰিলেটেড আইডিয়াছ সম্পৰ্কত যদি কিবা কৰি আছে বা জেনেৰেল লেবাৰ যদি কৰি আছে, এই সকলো কামেই কি হৈছে কমিউনিটি ছাৰ্ভিচৰ ভিতৰত পৰে। গতিকে আপোনালোকে এই কামবোৰৰ ভিতৰত যদি কিবা কাম কৰিছিলে তাৰ যদি আপোনাৰ চাৰ্টিফিকেট আছে, যদি নাইও তেতিয়াহ'লে আপুনি প্ৰয়োজন সাপেক্ষে চাৰ্টিফিকেটখন উলিয়াইও এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। গতিকে যিসকলে ইতিমধ্যে ASRLMৰ আণ্ডাৰত ওলোৱা এই পদবোৰৰ বাবে আবেদন কৰাৰ কথা ভাবিছে কিন্তু এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট নাই বুলি চিন্তিত হৈ আছে, তেখেতসকলে এই বিষয়খিনি ভাবি চাব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকলৈ এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।